ভাল পাওঁ বুলি ক'লে কি ভুল কৰা হয় এইটো কাৰ কবিতা পাপু বৰা জোনাকী পৰুৱাই বিচাৰে পোৱা মিঠা ঠিকনাটিৰ বুকুৱেদি ভাল পোৱা ৰঙীন পোছাক পিন্ধি আগবাঢ়িব খোজো তৰাৰ দেশলৈ আকাশ ভাল পোৱা তেওঁৰ দুচকুত আকাশ ভাল পোৱা তেওঁৰ দুচকুত অহৰ্নিশে আমোল মোলাই শেৱালিৰ শোভা পদুম গজা দুভৰিৰে যি বাটেৰে ওলাই যায় সেই বাটেৰে তেওঁ চিনাকি নাও কোনেও নজনাকৈ তেওঁলৈ চায় তাঁতৰ শালত তেওঁ লিহিৰি হাত ক্ৰমশ জীপাল হয় জীৱনৰ বাট যতৰ ঘূৰিলে হৃদয় বিষাই মাকৰ উঠা নমাই জীৱনক শিকাই কিজানিবা যৌনৰ গামোচা চপাই তেওঁৰ বাবে আকাশ চাবলৈ শিকিছো তেওঁৰ বাবে আকাশ চাবলৈ শিকিছো হৈ পৰিছো নদীৰ আজন্ম প্ৰেমিক ডাৱৰ ভাল পোৱা তেওঁৰ দুচকুত ডাৱৰ বেয়া পোৱা তেওঁৰ দুচকুত অহৰ্নিশে আমোল বলাই শেৱালিৰ শোভা পাহৰি গৈছো কাটি দিওঁ তোমাৰ প্ৰেমৰ বাবে তোমাক ভাল পাওঁ বাবে ৰৈ আছো মই তোমাৰ বাবে মোৰ দুখৰ গভীৰ অন্ধকাৰত তুমি বিয়পি পৰিছা ফৰিং ফুটা জোনাক হৈ তোমাক পাহৰিব নোৱাৰিম যদিও বা ফুল হৈ মৰহি যায় বসন্ত ৰাতি তুমি মোৰ প্ৰেম মোৰ প্ৰস্তাৱিত পৃথিৱীৰ আধা মই নকলেও তুমি জানা তোমাৰ বাবে বাট কৰি বাই মই পাৰ কৰিছো দীঘল দিন ৰাতি তুমি মোৰ প্ৰেম তুমি মোৰ প্ৰস্তাৱিত পৃথিৱীৰ আধা মই নকলেও তুমি জানা তুমিয়ে মোৰ একমাত্ৰ প্ৰেম পৃথিৱীৰ সবাতোতকৈ প্ৰিয় অতিকৈ আপোন আপোন সপোন সপোন লগা প্ৰথম কবিতা তোমাৰ নিজৰ কবিতা ৩৬টা আছে ৩৬টা কবিতা তোমাৰ মুখস্থ আছে এতিয়া মই গাব ওলাইছো আপোনাৰ অনুৰোধ মৰ্মে মোৰ কবিতাৰ শিৰোনাম দেউতা জীৱনৰ অহা ক খ শিকাৰ পূৰ্বৰে পৰা মই তোক ভাল পাবলৈ শিকিছো দুখ মচি সুখেৰে সহবাস কৰিছো তোৰ এটা সপোন আছিল পুতেৰৰ বাবে মানুহৰ সংজ্ঞা তই মোক সুখেৰে খুৱাইছিলি ৰাখিছিলি আৰু শিকাইছিলি জীৱনৰ আদি পাঠ তই বতাহত হালি পৰা বিধৰ নহয় ৯৮ৰ বানত হালৰ গৰুহাল উঠি যাওঁতে তোৰ দুচকুত প্ৰথম বেদনাৰ চকুলো হঠাৎ নৰিয়া পাতিত বিষণ্ণ মুখ আৰু বুকুখন কঁপি উঠিল আমিয়ে আগবঢ়ো জীৱনৰ খোজ আমি দুখীয়া নিচলা মানুহ ইয়াতে ইটো সিটো দূৰলৈ নিবও নোৱাৰো দিবও নোৱাৰো কাৰ সাহসত আগুৱাই যাওঁ ৰাখে হৰি মাৰে কোনে মাৰে হৰি তৰে কোনে ধন্যবাদ তুমি ইমানটা কবিতা লিখি সকলো কবিতাকে নিজৰ সবাতোতকৈ ভাল পোৱা হয় কিন্তু তাৰে মাজত মানে ৩৬টাৰ ভিতৰত কোনটো সবাতোতকৈ ভাল পোৱা বা শ্ৰেষ্ঠ বুলি ভাবা আচলতে এটা বয়সত মই প্ৰেমৰ কবিতা লিখিছিলোঁ ৰোমান্টিক কবিতা মই লিখিছিলোঁ পৰৱৰ্তী সময়ত মাজুলীৰ মাটি পানী বায়ুৰ লগত যিহেতু মই সংপৃক্ত হৈ আছোঁ সেয়েহে কেতিয়াবা বান গৰাখনীয়া সমস্যাই মোৰ হৃদয়তে জোকাৰণি তোলে তাৰ ফলশ্ৰুতি সৃষ্টি হৈছে মোৰ কবিতা বানে বিধ্বস্ত কৰা মানুহ কবিতাৰ শিৰোনাম বানে বিধ্বস্ত কৰা মানুহ বানে বিধ্বস্ত কৰা মানুহ খেতি মাটি একোৱেই নাই যি অলপ আছিল তাৰো চিন-চাপ নাই শালমৰাত খহনীয়া গস্ত আৰ্তনাদ ৰাজপথৰ দাঁতিত ১০,০০০ ভূমিহীন কাৰো ভূক্ষেপ নাই কাৰো ভাবিবৰ সময় নাই ওপৰ সোণালৰ পৰা ভাহি আহে বিষাদৰ কাবান মাত মৰা কয়া ক্লাছ আমঙাচি চুলিয়বে ইঙাবাং দান কাং বলিয়াবান তই কাৰোবাৰ বাবে কঢ়িয়াই আন মৃত্যুৰ আদেই দুখৰ বন্যাৰ অন্য এক পৃষ্ঠা আশা আছে বুকুত সপোন দুচকুত জীয়াই থকা জীৱনক সজাই তোলাৰ অপেক্ষাৰত এটি ৰঙীন পুৱাৰ য'ত তৰাই হাঁহিব জোনাই নাচিব জীপাল হ'ব পৃথিৱী দূৰৈত থাকিব দুখ হত্যা হিংসা বোমা বিস্ফোৰণে এটা সময়ত আমাৰ অসমখন জুৰুলা কৰি তুলিছিল সেই সময়ৰ পটভূমিত এই অভাজনৰ কণ্ঠৰ পৰা নিগৰিত হৈছিল এটি কবিতা নাম দিছিলোঁ মধুৰতম নিশাৰ সপোন দূৰৈত এগছি চাকি জ্বলি আছে উঠা সাৰ পাই দেখোঁ কাষত কোনোৱে নাই এয়া মাজ নিশাৰ সপোন আৰু বহু দিনৰ আগৰ ঘটনা সেই দিনাৰে পৰা সাৰে আছোঁ
সপোনো দেখা নাই, ৰাজকুমাৰীকো পোৱা নাই। এদিন সপোন চাব লাগিব, উঠিম হৃদয়ৰ দুৱাৰ খুলি সোমাই যাম গভীৰলৈ, গভীৰৰ পৰা বহু গভীৰতলৈ, ঠিকনা এটি বিচাৰি পুনৰ এটি নতুন যাত্ৰা। নিসংগতাৰ গীত আৰু নীৰৱতাৰ শব্দৰে চিনাকি কৰাই দিম তোমাক। তুমিতো সপোন নহয়, মায়াবীৰ ৰাজকুমাৰীহে। তুমি আহিব লাগিব সপোনৰ সতে, শুনাব লাগিব প্ৰেমৰ গীত, মধুৰতম নিশাৰ ৰঙীন স্বপ্ন। যোৱাটো নিশাৰ পৰা অহাটো নিশালৈ এটি দীঘল পৰিক্ৰমা, লক্ষ্যহীন এক যাত্ৰাৰ আৰম্ভণি, য'ত বহুতক ধ্বংস কৰা হয়, য'ত বহুতক হত্যা কৰা হয়, য'ত কাৰোবাক আঁকোৱালি লোৱা হয়। বাৰুদেৰে সজোৱা ৰক্তাক্ত নিশাবোৰত হৃদয়বোৰে চিঞৰি চিঞৰি কান্দে, চাৰিওফালে পোৰা মঙহ আৰু কলিজাৰ গোন্ধ। টুকুৰা টুকুৰকৈ ছিটিকি পৰা পোৰা মঙহ আৰু কলিজাবোৰে ৰাজপথৰ দাঁতিৰ ঠেক নলাটোৰ মাজত সেই আশ্ৰয় বিচাৰি চিঞৰি চিঞৰি কান্দে, প্ৰতিবাদ জনাই হৃদয়ৰ ধ্বংসযজ্ঞৰ বাবে। সাৰ পাই দেখোঁ ৰাতিপুৱাবলৈ আৰু বেছি পৰ নাই। ধন্যবাদ। এটি কবিতা লিখিছিলে অভাজনে, কবিতাৰ শিৰোনাম দিছিলোঁ জীৱন মালিতা। হাঁহিৰে হাঁহি বিচাৰি থকা মানুহবোৰে কোনোদিনেই সহবাস কৰিব নিবিচাৰে কান্দোনৰ সতে। হাঁহিৰ পাতনি মেলাৰ দিনৰ পৰা মানুহবোৰে পাহৰি যায় চকু পানী নিচা সময়ৰ ভাষা। সকলো মানুহে মানুহ হৈ নাথাকে, সকলো মানুহে মানুহ হৈ নাথাকে, সুন্দৰ সমাজে মানুহ বিচাৰে। মানুহৰ বাবেই ভাগি পৰে মানুহ, গজি উঠে দীঘল হুমুনিয়া, হেঁপাহ আৰু সময়ৰ তোলাচনীত বৈ যায় আশাৰ নৈ, হাঁহি আৰু কান্দোনৰ জটিল সমীকৰণ। এদিন মানুহবোৰ গুচি যায়গৈ কোনোবা অজান দেশলৈ, সময়ৰ তোলাচনীত আত্মীয় আৰম্ভ কৰে সুখৰ পৰা দুখৰ বিয়োগ। এয়াই জীৱন, কত সফলতা, কত বিফলতা, ক'ত লিপিবদ্ধ হয় জীৱনৰ মধুৰতা। ধন্যবাদ। বোৱা আমাৰ পাপু বৰাৰ কবিতা নদীৰ পানী বৈ শেষ হ'লেও কবিতা শেষ নহ'ব, তথাপিতো আমি শুনিবই লাগিব। কবিতাৰ শিৰোনাম বাৰে বাৰে তোমাৰ প্ৰেমত পৰিছোঁ। অৰণ্য, আকাশ, নদী আৰু মানুহ, সিহঁতৰ তোৰে মধুৰ সম্পৰ্ক। শব্দৰ সতে তোৰ ঘনিষ্ঠতা, বতাহৰ সতে তোৰ নিবিড়তা, বৰষুণেহে বিচাৰি পায় তোৰ গভীৰতা। কি নাম দি মাতিম তোক, কি নাম দি মাতিম তোক, তই জোনাক দেশৰ মান, আকাশ তোৰ প্ৰিয় গান, ফাগুনে নচোৱা পিয়াৰ তৃষ্ণা তোৰ প্ৰাণ। কেতিয়াবা তই যাক ৰিমঝিম বৰষুণ, দূৰৈত জিলিকি থাকে প্ৰেমৰ নীৰৱ জোন। কাক বেছি ভাল পাৱ তই, জোন, তৰা, বেলি নে ডাৱৰ। ধন্যবাদ।